ধুমুহা আহোঁতে গছ এজোপা ভাঙি এনেকুৱা ইলেক্ট্ৰিক পষ্টটোৱে মানে ভাঙি গ'ল। সেইকাৰণে আজি মানে কালিৰ পৰা আমাৰ তাত মানে কাৰেণ্ট নাই। মোৰ ভাইটিৰ মানে তাৰ যিহেতুকে মই কৈছিলোঁ আবকাৰী বিভাগ এক্সাইজ ডিপাৰ্টমেণ্টৰ ৰিটাৰ্ণ এক্সাম দিবৰ কাৰণে এডমিট আহিছিলে বুলি, ৰিটাৰ্ণ এক্সামটো কোৱালিফাই কৰিব পাৰিলে। তাৰ ভাইবাৰ আছে 27। আজিৰ ভিডিঅ'টো মানে শেহলৈকে চাবলৈ নাপাহৰিব। আজি সকলোবোৰ দেখুৱাম আমাৰ ঘৰৰ ওচৰত মানে বিয়া হৈছে, যিহেতু দৰা কইনা আহিলে এনেকৈ বাঁহ দিব লাগে বুলি কৈছে, নাজানো আৰু দিছে আৰু। গুড মৰ্ণিং আপোনালোক সকলোকে আমাৰ দলক কৃষ্ণা ব্লগৰ অন্য এটি ভিডিঅ'লৈ ৱেলকাম জনাইছোঁ। আজি ৰাতিপুৱা আজিও ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰি দিছোঁ। আজি হৈছে এফালে যোনটো চিদাকে গ'লে আমাৰ ব্লক তিনিআলি পায়, আৰু এফালে চিদাকে যোনটো কাৰেণ্ট আহে সেইটো নাৰায়ণপুৰ ছাইডৰ পৰা আহে, আৰু এইফালেদি আমাৰ ঘৰৰ এইফালেদি সৰু ৰাস্তা আছে, এই সৰু ৰাস্তাইদি বি পি এছ ছাইডৰ পৰা আহে বুলি কৈছে। ইটো ছাইডৰ পৰা অহাৰ কাৰেণ্টটো আছে, কিন্তু আমাৰ ইটো ছাইডৰ পৰা কানেক্ট কৰি থৈছে। এয়া ইটো ছাইডৰ পৰা অহাটো মানে সেই অকণমান আগলে কালি ধুমুহা আহোঁতে গছ এজোপা ভাঙি এনেকুৱা ইলেক্ট্ৰিক পষ্টটোৱে মানে ভাঙি গ'ল। সেইকাৰণে আজি মানে কালিৰ পৰা আমাৰ তাত মানে কাৰেণ্ট নাই। তো যে গৰু এটা দেখিছে নহয়, গৰু থকা জেগাৰ অকণমান পিছলৈ সেইকণতে মানে মানুহ এঘৰত বিয়া আছে আমাৰ ঘৰৰ ওচৰৰ, তালৈও যাব লগা আছে। সকলোবোৰ দেখুৱাম আজি। কালিৰ পৰা কাৰেণ্টটো নাই একদম, মানে গোটেই ৰাতি এনেকুৱা এণ্টাৰকে আছোঁ নহয়, মানে আগতে মানে কেৰাচিন চেৰাচিন থাকোঁতে মানে চাকি তাকি জ্বলাই আছিলোঁ, আমাৰ এতিয়া ইনভাৰ্টাৰ নাই যিহেতুকে আমাৰ ঘৰত মানে, তাৰপিছত গোটেই ৰাতি মানে ফ্লেছ লাইটটো জ্বলাই ভাত চাত বনোৱাৰ পৰা ধৰি খোৱা মেলা এভ্ৰিথিং তেনেকুৱা হৈছে আৰু দেই। মই কেনেকৈ আছিলে জানো, ভাবিলেই কিবা লাগে মানে, গোটেই দিনটোতো বাদ দিয়ক, এদিনৰ কাৰণে কাৰেণ্টটো নাহিলে কেনেকুৱা লাগে মানে, একদম কিবা নিচিনা লাগে। কালি মানে তেনেকুৱা লাগিল, গোটেই ৰাতি এণ্টাৰকৈ থকা মানে কিবা এটা ফিল হ'ল মানে। আৰু তাৰপিছত তাতে বিয়া, দৰাঘৰটো তাত, কইনাঘৰটো তাত, অকণমান আগলে ওচৰতে মানে। কালি বিয়া যিহেতুকে মাইক চাইক বজাব লাগে, একো নাই, একদম আন্ধাৰ যিহেতুকে, আৰু পানী চানি চাগে কিমান বা প্ৰব্লেম হৈছে সেইবোৰো গম নাপাওঁ। কিন্তু কাৰেণ্ট নহ'লে যে সঁচাকৈ থাকিব নোৱাৰি দেই, কালি ৰাতি মানে পূৰা গম পাই গ'ল। আৰু আপোনালোকৰ ফালে ধুমুহা চুমুহা আহিছে নাই কমেণ্ট কৰি জনাবচোন। আমাৰ ফালে কালি পূৰা ধুমুহা চুমুহা আহি এইফালে তামোল গছ চামোল গছ ভাঙি গ'ল, এইফালে মানে তেনেকুৱা হৈ আছে। কণ্টিনিউ এইকেইদিন শিল বৰষুণ তেনেকুৱা টাইপ আৰু, মাজে মাজে দি আছে তেনেকুৱা হৈ আছে, কিনো হৈছে জানো বতৰবোৰ। আৰু তাৰপিছত আপোনালোকক কাৰ মানে যিহেতুকে পুলিচৰ কাৰণে ৰানিং কৰিছিলে, বহুতেই এক্সাম দিছিলে, সকলোকে ব্যস্ত বিলাক জনাইছিলোঁ। আৰু কাৰ আপোনালোকৰ ভাইবাৰ কাৰণে এডমিট আহিছে মানে, ৰিজাল্টটো দিলে যিহেতুকে কাৰ মানে ভাইবাৰ কাৰণে কোৱালিফাই হৈছে, কাৰ হৈছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিবচোন দেই। মোৰ ভাইটিৰ মানে তাৰ যিহেতুকে মই কৈছিলোঁ আবকাৰী বিভাগ এক্সাইজ ডিপাৰ্টমেণ্টৰ ৰিটাৰ্ণ এক্সাম দিবৰ কাৰণে এডমিট আহিছিলে বুলি, ৰিটাৰ্ণ এক্সামটো কোৱালিফাই কৰিব পাৰিলে। তাৰ ভাইবাৰ আছে 27 তাৰিখে গুৱাহাটীত আছে, গুৱাহাটী এ পি আৰ অ' ট্ৰেইনিং চেণ্টাৰত আছে জালুকবাৰীত। চ' আপোনালোকৰ কাৰ আহিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিবচোন দেই। আমাৰ ভাইটিৰ যে আহিছে, ভাইবাৰ আছে, নাজানো তাত কি হ'ব, কিন্তু আই হোপ ভাইবাৰটো যাতে ভাল হয়, ভগৱানৰ ওচৰত সেইটোৱে প্ৰাৰ্থনা। তাৰ হ'লেও হ'ল আৰু, বহুত বেছি ভাল লাগি আছে। কাৰ আহিছে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আপোনালোক বহুতেই মোৰ ভিডিঅ'টো চাই যায় কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি যায়, বহুতেই ফেচবুকতো বহুতেই চায় কিন্তু ছাবস্ক্ৰাইব নকৰে। প্লিজ মোৰ ইউটিউব চেনেলত আহি ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। দুলু কৃষ্ণা ব্লগ বুলিয়েই ইউটিউবত আছে, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকৰ অকণমান হেল্পে আৰু মোৰ কাৰণে বহুত বেছি হৈ যায় আৰু। চ' আপোনালোকে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব, মোৰো বহুত বেছি ভাল লাগিব। আজিৰ ভিডিঅ'টো মানে শেহলৈকে চাবলৈ নাপাহৰিব। আজি সকলোবোৰ দেখুৱাম আমাৰ ঘৰৰ ওচৰত মানে বিয়া হৈছে যিহেতুকে, তালৈতো অকণমান হ'লেও যাব লাগিব, সেয়া সকলোবোৰ আপোনালোকক দেখুৱাই থাকিম। আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ শেহলৈকে চাই যাব। আৰু এজনে মোক কমেণ্ট কৰি কৈছিলে দেই, মই কৈছিলোঁ আমাৰ ৰঙা গামোচাত মানে হীৰক বান্ধিছোঁ বুলি, এজনে কৈছিলে যে হীৰক বান্ধাৰ ভিডিঅ'টো প্লিজ আনিবচোন বুলি, কিন্তু অলৰেডি মায়ে মানে হীৰক বান্ধিলেই মানে। হীৰক বান্ধাটো কেনেকুৱা ধৰণত বান্ধিছে অকণমান টুলমূলকৈ মই এতিয়া আপোনালোকক কৈ দিম। আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ শেহলৈকে চাব, আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু মোক ইনষ্টাগ্ৰামত ফলো কৰিব, কৃষ্ণাদেউৰী7 বুলি আছে, এণ্ড তেতিয়াহ'লে ব্লগ চাওঁগৈ। এয়া হৈছে আমাৰ তাঁতশাল, ইয়াতে মই বহি লৈছোঁ আৰু ভালকৈ দেখুৱাওঁ আপোনালোকক। এইফালে এয়া হীৰক বান্ধি থৈছে, এইফালে চাওক কেনেকুৱা ধৰণত বান্ধিছে, ময়ো ইমানটা বৰ বেছি ভালকৈ নাজানো, কিন্তু এনেকুৱা বান্ধি থৈছে। এয়া আমাৰ পেহীকেইটাই মাতি আনিব, পেহীয়ে মানে অকণমান ঐতিহাসিকে কৈ দিব, তেতিয়া মই আপোনালোকক দেখুৱাবৰ কাৰণে ট্ৰাই কৰিম দেই। মই নিজেও কিন্তু তেনেকুৱা নাজানো, কিন্তু অকণমান শিকিলে চাগে পাৰিম, কিন্তু মই ইমান ভালকৈ নাজানো, কিন্তু এনেকুৱা বান্ধি থৈছে, সেয়াহে দেখুৱাব পাৰিছোঁ আৰু। আৰু এইফালে আমাৰ ভাইটি চাবলৈ আহিছে, ভাত খালি? এইফালে চাই লওক, ইয়াতে মায়ে বান্ধি আছে, অকণমান তাকে দেখুৱাইছোঁ ভালদৰে মই বুজাই মেলি দেখুৱাবৰ কাৰণে। আজি যিহেতুকে নহৈছে, বিয়াও আছে, ইয়াতে এনেকুৱা সূতা এডাল বান্ধি লৈছে, আৰু তল পালে মানে কিবা এনেকুৱা সূতা চূতা উঠাব লাগে কিবা, ময়ো ইমান ভালকৈ নাজানো, এইফালে এনেকুৱা বান্ধি লৈছে। যদি পাৰোঁ এদিন ভালকৈ দেখুৱাব পাৰিলে ট্ৰাই কৰিম আৰু। আৰু এয়া হৈছে বগীজামুক,
নিবাৰণী মই এতিয়া কি খাব লৈছো নিবাৰণী এইটো কি হা অ বগি জামুক ন দে খাওঁ ইয়াতে মানে বহুত ধুনীয়া ধুনীয়াকৈ পকি আছে বগি জামুক তাকে আমাৰ নিবাৰণী আৰু তাৰ মাকে ধুনীয়াকৈ পাৰি আছে আৰু আমি সকলোৱে মিলি পেলাই খাইছোঁ আৰু ভালো লাগে যিহেতুকে আৰু কাৰোবাৰ যদি বগি জামুক খাই পেলাই ভাল লাগে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেই এয়া চাওক মোৰ টিকলু ফুলকেইটা ইমান ধুনীয়া লাগিছে এয়া আৰু লগত বাটাৰফ্লাই আহি গৈছিলে ইমান ভাল লাগিছে এয়া মই এইকেইটা মানে এনেহে ৰুই থোৱাৰ নিচিনা হৈ গৈছে বহুত দিন মানে ভালকৈ চোৱাই নাই মানি প্লেণ্টটো চাওক কেনেকুৱা হৈ গৈছে ভালকৈ চাব লাগিব A few moments later. আৰু এফালে চাওক এতিয়া ৰেডি হৈ গ'লো বিয়ালৈ যাবলৈ আৰু এয়া লগৰজনী ওলাই আকৌ এইবোৰ লগৰজনী আহি আছে সিহঁতৰ মামা হয় মানে ন এতিয়া আমি যাম ডাইৰেক্ট বিয়ালৈ দৰা ঘৰত চ' কিবা কিবি অকণমান দেখুৱাব পাৰিলে দেখুৱাব আৰু আপোনালোকে চাই থাকিব এয়া এফালে আছোঁ কইনাৰ অ দৰা ঘৰতে ইয়াতে বহি আছোঁ আৰু মই আৰু মোৰ লগৰজনী আৰু বেলেগ এজনী লগৰ আহিছোঁ তাইকো আনিব আহিছোঁ আৰু এতিয়া বিয়াৰ ঘৰতে অকণমান টাইম আমি চবেই মিলি বহি আছোঁ বিয়াত বহুত টাইম বহিলেও বহুত বেছি ফাগৰ চাগৰ লাগি গ'ল এফালে আমাৰ লগৰকেইটাক অকণমান ফুৰাব আহিছোঁ আমাৰ বহুত বেছি ধুনীয়া গাঁওখন আৰু এফালে ভণ্টিহঁতেও আছে লগৰবোৰো আছে সেয়াই আৰু বিয়াৰ লাষ্টত কইনা যেতিয়া আনিব তেতিয়া দেখুৱাম বাৰু আপোনালোকে তেতিয়া চাবলৈ পাব কইনাজনী কেনেকুৱা এতিয়া আজি আম খাম আৰু দেই বিয়াৰ দিনতে আমো চব চলি যাব একেলগে বুলি ক'লে যে এনেকুৱা মানে জীৱাৰ পানী পৰি যায় নাই মাংসতকৈ বেছি মানে এইবোৰ টেঙালেহে লোক বেছি আছে মানে আম বুলি ক'লে যে কিমান বেছি ভাল লাগে নহয় একো মানে বুজাব নোৱাৰো বহুত বেছি ভাল পাওঁ সেইটোকে বিয়াত বহি বহি বহুত বেছি বৰিং লাগি গ'ল আৰু আজিকালিতো তেনেকুৱা কাম চাম নাথাকেই সকলোৱে জানে চবেই মানে এইবোৰ আজিকালি কাম চাম নাইকিয়াই হৈ গৈছে আৰু চ' ভাবিলোঁ আমকেই খাবলৈ আহোঁ বুলি এয়া আম খাই আছোঁ আমি সকলো মিলি বহুত বেছি ভাল লাগে আম বুলি ক'লে বৰ্তমান আমি গৈ আছোঁ কইনা বল একো দেখা নাই ৰাতি আন্ধাৰ কইনা আনি মানে কইনাজনী ওচৰৰে হয় যিহেতুকে নাচি নাচি আহি আছে বুলি কৈছে সেইকাৰণে আমি গৈ আছোঁ চাবলৈ ন কইনা অনা চাবলৈ বল এতিয়া দৰা ঘৰত আহি গ'লোঁ কিন্তু ইয়াত মানুহ নাই কইনা আনিবলৈ চবেই গৈছে যিহেতুকে আমিও যাওঁ ব'ল চল আৰু এইফালে চাওক ভাইটি দুজনক লগ পাই গ'লোঁ আমাৰ ওচৰৰে হয় বিয়া খাব আহিছোঁ নেকি অ'কে খুৰা আৰু খুৰীৰ যুগ্ম জীৱনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ তইও কওঁ কিবা মোৰ ক'বলগীয়া একো নাই আহিছা আৰু হেপি বিহু অ'কে থেংক ইউ আৰু এয়া কইনা কইনা এইটো কি দৰা কইনা আহিলে এনেকা বান্ধিব লাগে বুলি কৈছে নাজানো আৰু দিছে আৰু অ নাজানো আৰু কি তই কওঁ আৰু বহি আছো দৰাৰ ঘৰত থাকি আৰু এইফালে ভণ্টিহঁত হাই The next day. গুড মৰ্ণিং আজি ৰাতিপুৱা ৰাতিপুৱা শুই উঠিয়ে ব্ৰাছ কৰি আছোঁ কালি মানে বিয়াৰ পৰা আহিলোঁ বিয়াত খালোঁ বলোঁ কিন্তু মানে কি ক'ম আৰু বহুত বেছি ৰাতি হৈ গ'ল বহুত বেছি দেৰি হৈ গ'ল চ' আজি মোৰ মানে বহুত বেছি কাম আছে আমাৰ দেৰিসকলৰ বিহু ওলোৱাত যিহেতুকে হোৱা নাই হ'ব তাৰ কাৰণে মানে মোৰ বহুত বেছি কাপোৰ চাপোৰ ধুব লগা আছে
ভাবিছোঁ আজি সকলোবোৰ আজিয়ে কৰিম। আজিৰ ভিডিঅ'টো বৰ বেছি আৰু দীঘলীয়া নকৰোঁ, কালিৰ পৰা আজি সমাপ্ত কৰিছোঁ। আজি মানে মই আৰু ব্লগ বনাই থাকিব নোৱাৰিম, মানে আজি মই ব্যস্ত থাকিম যিহেতুকে। চ' দেন আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ, আৰু আকৌ এটা ব্লগৰ সৈতে জল্দি লগ পাইছোঁ। বাই বাই এভৰিৱান।